সাই বাবা মন্দিৰৰ পৰা ওলালো এইবাৰ আমি গৈ আছো ভলেনাথ বাবা মন্দিৰলৈ আপোনালোকক দেখাই আছো কলৈ যাম ভিআইপি ৰোড 6 মাইলৰ পৰা ইফালে আমি ইউ টাৰ্ণ মাৰি নাৰেঙ্গী হৈ ওলাম নাৰেঙ্গী হৈ আমি বামুনি ময়দানলৈ যাম মন্দিৰটো অলপ ভিতৰত হয় বহুতে কিজানি চিনি পাবও পাৰে বহুতে চিনি নাপাবও পাৰে আমি আগে পিছেও বহুতবাৰ গৈছো আমি মন্দিৰ আহি পালোহি আৰু মন্দিৰৰ ওচৰতে থকা বাহিৰৰ দোকান এখনৰ পৰা চাকি ধূপ ললো মন্দিৰত পানীৰ ব্যৱস্থা আছে বাহিৰতে গতিকে আমি ভৰি হাত অলপ ধুই ললো আহি পালো এতিয়া আমি শিৱ মন্দিৰত অলপ দেৰি হল কিছু কাম আছিল কামতো গলো তাৰ পিছত এতিয়া আহি উপস্থিত হৈছো শিৱ মন্দিৰ হনুমান মন্দিৰ আৰু গণেশ মন্দিৰ একেলগে আছে ইয়াত আমি আগতো আহো আপোনালোকে দেখিছে মোৰ ভিডিঅ বহুত দিনৰ পৰা মনৰ আশা এটা লৈ আছিলো আহিম বুলি আজি আহি পালো মন্দিৰতো আমাৰ পূজা কৰা হৈ গল খুবেই ভাল লাগিল ইমানে ভাল লাগিল মানে ভাষাৰে বুজাব নোৱাৰো ইমান দিনৰ আশা এটা পূৰণ হল ইয়াত আহিম বুলি ভাবি আছিলো আৰু আমি একেলগে আহিছো যেটো আৰু বেছি ভাল লাগিছে আপুনি ভাল লাগিল গোটেই দিনটো আজি মন্দিৰত আহিল আৰু এতিয়ালৈকে আমি একো খোৱা নাই ভোকো লাগিছে আৰু মোৰ বিষাইছে কাৰণ ৰ'দ পালো বহুত ৰ'দত গৰমো লাগিছে ৰাতিপুৱা মানে অকল চাহ খাইছো আমি সেইকাৰণে একো খোৱা নাই কাৰণে এতিয়া গৈ পেলাই আমি ভাত বা কিবা এটা খাম আৰু পেট পূজা কৰিম তথাপিতো ভগৱানৰ নামত এইখিনি কৰি খুবেই ভাল লাগে আৰু আমি নিজে মানে বহুত সুখী অনুভৱ কৰোঁ আৰু মনত কিবা এটা শান্তি পোৱা যায় আমি এতিয়া আহিছোঁ পেট পূজা কৰিব ভাত খাম বুলি জেমছ ডেলিকেচি ইয়াত আহিছোঁ অসমীয়া থালি খাম বুলি ভাবিছোঁ ইয়াত ভাল বনাই আগতে আমি বহুত দিন খাইছিলোঁ ইয়াত প্ৰথমতে এয়া চুপ দিছে গৰম গৰম চুপ খাই আছোঁ বহুত টেষ্টি হয় খাই বহুত ভাল লাগে আৰু এয়া চাটনি আৰু আচাৰ দিছে লগতে নেমু টেঙা আৰু কেঁচা জলকীয়া আমাৰ থালি আহি পালে ভাতৰ লগত দাইল আছে আলু পিটিকা শাক ভাজি মাটিমাহৰ দাইল তাৰ পিছত খাৰ আছে সবজি আছে বহুখিনি আইটেম আছে এনেকৈ খাই খুবেই ভাল লাগে আজি আমি নিৰামিষ খাইছো এইবাৰ আমি আহি উপস্থিত হৈছো বালাজী মন্দিৰত খুবেই ধুনীয়া পৰিৱেশ হয় আৰু আপুনি কেতিয়া অহা নাই ন বালাজী মন্দিৰত আজি প্ৰথমবাৰ আহিছে সেইকাৰণে মই ভাবিলো ইফালে আহিছো যেতিয়া সোমাই যাওঁ বাবাৰ দৰ্শন কৰি যাওঁ বহুত মানুহৰ সমাগম হৈছে আৰু আমি যিহেতু আজি মানে দুটা মন্দিৰ দৰ্শন কৰিলো সো ভাবিলো যেহেতু এইটো সাইডে আহিছো একেবাৰে বালাজী মন্দিৰতো সোমাই যাওঁ সময় আছে হাতত আমাৰ আৰু এও মানে আজি প্ৰথমবাৰ আহিছে কেতিয়াও অহা নাছিল আৰু ভাল লাগে ইয়াৰ পৰিৱেশটো ইমান ধুনীয়া আমি সৰুৰে পৰা বহুত আহিছো বালাজী মন্দিৰত সৰুতে আহি ইয়াতে খেলি আছিলো আগতে এতিয়া অলপ মন্দিৰ দৰ্শন কৰি বালাজী মন্দিৰ দৰ্শন কৰিলো আৰু খুবেই ভাল লাগিল বহুত মানুহ আহিছে ইয়াত আমি লাড্ডু ললো প্ৰসাদ হিচাপে লাড্ডু দিয়া হয় তো লাড্ডু ললো ঘৰৰ কাৰণে লৈছো সবৰে কাৰণে ললো
এই ভিডিঅ'টো ইমানতে সামৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভাল পালে কেনে পালে কমেন্ট কৰি নিশ্চয় জনাব আজি একেদিনাই আমি তিনিটা মন্দিৰ দৰ্শন কৰিলোঁ গতিকে মনটো খুবেই ভাল লাগি আছে লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিও খুবেই ভাল লাগিল